আৰু এই ৰকম মানে একদম দীঘল তো হৈছে 8 ফুট 6 ইঞ্চ আৰু মানে বহল তো মানে 6 ফুট মানে 6 ফুট বহল আৰু আৰু মেইন বিখেত কৈ ইয়াত কথা হৈ গলে পাটি তোমাৰ দেখিছা ইয়াত 10 ডাল পাটি আছে পিছ পাটি 10 ডাল লাগিলে এবাৰ পিছ পাটি 10 ডাল পাটি আৰু আকল দুডাল পাটি আকল দুডাল পাটি মানে তোমালোকে পাটি লগাবা দরকার নাই এতিয়া মানে এখন মানে কোনো মানে পিকআপ ট্রাক যেন নালাগে একদম ফসুনাৰ এন্ডোভাৰ যেন লাগিছে ওয়াও চাওক না এই গাড়ীখন মাত্র বলে 20000 টকা দিলে আপোনালোকে লৈ যাব পাৰিব ডাউন পেমেন্ট নহয় জানো আৰু এইখন গাড়ী মানে কি গাড়ী লঞ্চ হৈ আছে আজি ইয়াতে চাওক ৱাও কি ডাঙৰকে মানে লঞ্চ ইভেন্টটো পাতিছে আৰু এফালে আৰু এইফালে আমাৰ দাদা সকল তো এফালে দাদা সুৰেন্দ্ৰ আজি মানে কি গাড়ীখন কি নাম আসলতে এখন হৈছে আমাৰ য়োদ্ধা যোদ্ধা বা এইফালে ইন্ট্রা ভি 50 আজি যে লঞ্চ হয়েছে বাসর পর ট্রাকলকে আছে মানে মন খুশি হিসাব আপ ডাউন সিটো আপ ডাউন যায় পিছলে আপনার ওখ হলে তারমানে উঠবলে একটা ভরি দিয়ে উঠব পাৰিব মানে বন্ধুসকল এখন গাড়ি এটা আগফালৰ পৰা যদি চাই আপোনালোকে মানে এখন পিকআপ ট্রাক মানে ট্রাক আহিছে বুলি নাভাবিব মানে এখন ধৰি লওক হেৰিয়াৰ ধৰি লওক কিবা ফৰচুনাৰ এখন আহিছে গোটেই লাগিব মানে হেনুকা টাইপৰ চাওক একদম মানে বা এখন আপোনাৰ সাফাৰী হেনুকা যেন লাগে মানে আৰু ভিতৰটো বহুত ধুনীয়া ধুনীয়া মানে একদম ফিচাৰ্ছ আহি গ'ল এতিয়া এচি আছে আপোনালোকে গান লগাব পাৰে আকৌ এইফালে ভৰিটো দি যদি উঠিব নোৱাৰে এতিয়া মানে ধুনীয়াকৈ আপোনালোকে ইয়াত ভৰিটো দি উঠিবও পাৰিব আৰু বন্ধুসকল ভিতৰত একদম মানে বহি মানে মজা লাগিছে এখন ট্ৰাকত বহি আছো গোটেই নালগা মানে মালটনা গাড়ী তথাপিও মানে ভিতৰত মানে একদম মানে এচি চেচি লৈ পিনি মানে মজাকে যাব পাৰিম আৰু একদম মালটনি গোটেই নালাগিব একদম মানে ক'ৰবাত ফুৰিবলৈ যাবলৈ ইউজ কৰিব পাৰিম যেন লাগিছে আৰু বন্ধুসকল এইখন হৈছে ইন্ট্রা ভি 50 আৰু এইখনৰ লুকটো চাওক আপোনালোকে অলপ চেঞ্জ হৈ গ'ল আগতকৈ মানে ধুনীয়া হৈ গ'ল আৰু এইফালে আমাৰ হৰেশ বৰাদা চেলছ মেনেজাৰ একদম ভাল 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 মজা আৰু এইখনত কি কি ফিচাৰ্ছ আহিছে নতুন এইখনত তোমাৰ টায়াৰ চাইজটো ডাঙৰ কৰিলে মেইন বডি তোমাক দেখা বলক বলক বলক
body to length length to bahi gol man 9 feet 8 inches wow ekhono mane dighol to aru bahi gol agor jun kon intra v30 asile ha tumar 8 feet 8 inches asile eta 9 feet 8 inches mane ekhonot ko dighol ekhon ekhonot ko dighol body to ya jun to ukhoro dekhisa height to etu apnar tumar 1.5 foot etu 1.5 foot mane 1.5 wow tar sar aru etu kiman koisile bohol to বহল তো 5 feet 3 inches ও আর সকা 16 inches নেকি এটো তোমার 15 inches ও 15 inches আর মেইন বিখেত কইয়াত কথা হই গলে পাটি তোমার দেখিছা এত 10 ডাল পাটি আছে পিছপা পাটি 10 ডাল লাগিলে এবা পিছপা 10 ডাল পাটি আর আখল দুডাল পাটি আখল দুডাল পাটি তোমার পাটি লাগাবা দরকার নাই পিছপালে মানে জীবন ওজন উঠালে আর এক্সট্রা পাটি লাগাবা দরকার নাই তোমার কোম্পানি পাসে গল 1500 আর আনলোডেড তোমালে কাস্টমার জি মান উঠায় এটা নিজৰ কথা বাকি কোম্পানি পাসে 1500 মানে 1.5 টন উঠাব পাৰিব আপোনালোকে এই বডি টু চাও ওয়াও আৰু বলে আৰু এটা বস্তু দেখাই ফলে দাদাই আৰু এফালে 10 কি আছে জানো আগৰ তুমি ট্ৰাকত দেখিছিলা অ ট্ৰাক ওপৰ থাকে ওপৰ থাকে উঠা বলে তোমাৰ স্লেব লাগে মানে উঠিবল দৰকাৰ অ এইটো মানে এখন দি দিলে সো ফুট স্টেপ ও এবাৰ এখন তো ফুট স্টেপ দি দিলে ওয়াও হেয়াত মানে হৈ দিবি নে উঠিব পাৰে ওয়াও এবাৰ উঠি চাও নেকি বা উঠি চাও এনে কে কই এনে কে মানে এবাৰ উখ হলো মানে আপোনালোকৰ চিন্তা নাই ইয়া ভৰি দি উঠি পৰিব ন দাদা তো কিমান ধুনিয়া আৰু ইয়া ভিতৰটো সাগে নতুন নতুন ফিচাৰ আহিলে নতুন ফিচাৰ আহিছে এটো পাৱাৰ ষ্ট্ৰিং হৈ গল কমপ্লিটলি এটো পাৱাৰ ষ্ট্ৰিং এবাৰ হৈ গল ইয়া তোমাৰ ইকো মোড সুইচ আছে যদি তোমাৰ খালি গাড়ীখন যদি আছে অ খালি গাড়ীখন তুমি যদি কবাত ভাড়াটো মাই বলে কৈছিল আমাৰ খালি গাড়ী তোমাৰ তেল কনজাম্পচন কাৰণ তেল অ ইকো মোড মানে অ ইকো মোড মাইলে তেল কম খাব অ মাইলেজটো ভাল পারফরম্যান্স মাইলেজটো ভাল তো বলে কিবা কিবি আছে বলে আমাৰ কথা থাকি গল কমনে ইয়াত তোমাৰ এখন এসি নাই কিন্তু ইয়াত এসি অপচনেল এসি কোনবা যদি এসি বিচাৰে তেতিয়া লগাব ও লগাব পাৰে আৰু বিশেষ বিশেষ দাম নহয় এসি মডেলত এটা লাগে প্ৰাইছটো লোৱা নাই যেহেতু এসি হলে এসি খুব বেছি 30-35 টকা বেছি 35 এক্সট্ৰা দিলে মানে এসি এসি থকা মডেলো পাব এসি মডেলো পাব আৰু বন্ধুসকল আগৰখনত টায়াৰ সাইজটো মানে ইয়াত বাঢ়ি গল এখন হৈছে 15 inches টায়াৰ নহয় জানো তো ইয়াত মানে আপোনালোকৰ স্প্ৰিংও বাঢ়ি গল ইয়াৰ পাটিকেইটাও বৰ্তমান মানে 10 দিছে নহয় জানো 10 ডাল পাটি আছে তো মানে পাটিও সাইজ বাঢ়ি দিলে মানে এক্সট্ৰা পাটিও লগাব নালাগে আজিকালি বোলে আৰু যদি দাদা মই ইয়াত যদি চিলিণ্ডাৰ ভাড়া মাৰিবলৈ ধৰি ধৰিলাম কিমানটা চিলিণ্ডাৰ উঠিব ইয়াত চিলিণ্ডাৰ তোমাৰ যদি ছিংগল ডেক কৰা ছিংগল 40টা যদি ডাবল কৰা 80টা চিলিণ্ডাৰ উঠিব ৱাও 80টা লাগে উঠি যাব পাৰে 54টা 53টা এনেকে উঠাই ইয়াত তোমাৰ 80টা চিলিণ্ডাৰ তলৰটো 40টা উঠিব পাটটো ধুনীয়াকৈ পাত যে পাত নজলিব ধুনীয়াকৈ আৰামছে পাতখিনি নিব পাৰিব ইয়াত ছটা হাতিখন পাতখন মানুহে অভাৰলোডিং কৰি লৈ যায় যিহেতু দ্বিতীয় কাৰণে এমবিয়াৰ কাৰণে বহুত প্ৰবলেম ক্ৰিয়েট হয় আজিকালি আগৰ দিনততো 1500 ছটা হাতিখন লৈ গৈছিলে মিছানক কিনো পাচিংটো 750 হয় কিন্তু মানুহবিলাকে কাষ্টমাৰবিলাকে চাই তোমাৰ 1500-1400 এনেকৈ লৈ যায় পাত হেঁচি হেঁচিলে যায় এতিয়া মানে পাতখিনিও ভালকে যাব কোনো পাত ধুনীয়াকে ইয়াত আৰামছে নিব পাৰিব আৰামছে হেঁচিও নিব নকাৰণে কোনো ইয়াত এমবিয়াৰ কাৰণে কোনো প্ৰবলেমো নহয় প্ৰবলেমো নহয় এইটো কাৰণে মানে বন্ধুসকল এটাই ভাল লাগিলে মানে এই পিকআপ ট্ৰাকবোৰটো নে অলপ ফিউল এফিচিয়েন্সিটো বাঢ়ি যাব মানে এতিয়া ইকো মুড আহি গ'ল মানে একদম তেলৰ দাম বাঢ়ি গ'ল ন তো সেইবাবে এইটো চাওক ইকো মুড এটা আহিলে এইটো টিপি দিয়াৰ লগতে মানে আপোনালোকে ধৰি লওক একো বডিত একো অনা নাই ধৰি লওক তেতিয়াহ'লে আমি আপোনালোকে খালী গাড়ীয়ে যদি চলাই গৈ আছে তেতিয়াহ'লে ইকো মুডটো যদি দবাই দিয়ে তেতিয়াহ'লে মানে আপোনালোকৰ তেল কম খাব মানে ইকনমিক চলিব নহয় জানো মাইলেজটো বেছি দিব নহয় জানো হয় আৰু আমাৰ চেলছৰ ৰাখি তোমাক দেখাই দিওঁ তলক্য নমস্কাৰ দেই অমৰ সিং অমৰ সিং মৰাণ অৰন্তু মৰাণ বাকী দুজনমান আছে আমাৰ ধীৰাজ আছিলে ধীৰাজ দেখাইছোঁ আপুনিও নেকি লুকাই আছে যে আপুনি আৰু কেৱল দাদা আহক আকৌ এই গোটেই কেইজন দাদাৰে চেলছৰ লগত জড়িত হৈ আছে চেলছ এক্সিকিউটিভ তো গোটেইকেইজন লগত দাদাৰ লগত যোগাযোগ কৰিলে আপোনালোকে ল'ব পাৰিব নহয় জানো আৰু বোলে এই গাড়ীখনৰ দামো সুধিম আৰু দামো কিমান ক'ব দাদা ন আৰু কিবা অফাৰ চফাৰ থাকিলেও নহয় জানো তোমাৰ নাম লৈ যদি কোনোবা আহে আৰু এক্সট্ৰা ডিছকাউণ্ট দি দিম 5000 টকা আৰু এক্সট্ৰা ডিছকাউণ্ট পায় তোমাৰ নাম ল'ব লাগিব খালি বা মোৰ নাম আহি পিনি ক'বহি এলেন দুৱাৰা নাম লৈ আহিছোঁ দে এলেন দুৱাৰা নামত আহিছোঁ তো তেতিয়া 5000 এক্সট্ৰা ডিছকাউণ্ট দিব বোলে গাড়ীখন দাম হৈ গ'ল 8 লাখ
Yeah, tomorrow discount is a dozer doga. Aru jodi tomorrow logar jodi agar gari ase kunuba customer jodi gari ase. Aru dozer doga extra discount ase. Aru dozer doga. Company follow pra. Direct company follow pra. Aru ekdam lowest down payment tomorrow 1.5 lakh down payment dile gari kon kagoz patri kori hoite ulai jabo. Lowest down payment 1.5 lakh toka. 1.5 lakh toka. Aru bondhokol ei kon gari to dam hunile apnaloke jodi apnaloke ei kon gari lobo bisare tata yoddha 2.0 ba 2.0 to tata titia hole mane ei kono dam kiman hobo tata. Wow, 9 lakh 94,673. S Gold Petrol CX. আৰু এখন মাত্র 20000 ডাউন পেমেন্ট দিলে ওয়া এনে এখন দাম কিমান 429 মানে আপোনালকে মাত্র বলে 20000 দিলে 429 লাখ গাড়িখন মানে আপোনালকে একদম লৈ যাব পাৰিব 20000 ৰ আৰু এখনো মানে আপোনালকে জাস্ট দেখিয়ে থাকে চলিয়ে থাকে নহয় জানো আৰু হেখনে গাড়ি এইখন হৈছে চাও আৰু বন্ধুসকল এই গাক মটৰছত মানে আপোনালোকৰ জেনুকা ধৰণৰ কমাৰ্শিয়াল ভেহিকল লাগে মানে সব আছে আপোনালোকৰ ট্ৰাক আছে বাছ আছে জেনুকা ধৰণৰ আপোনালোকৰ ছটা হাতি বা বড়া হাতি জেনুকা ধৰণৰ আছে মানে ইয়াত হৈ লওক আপোনালোকৰ দাম ভাৰ লাগে পায় মানে সব ধৰণৰ মানে আপোনালোকৰ গাড়ী পাব ইয়াত আ এখন চিনু হেলিকপ্টাৰ হেলিকপ্টাৰ পাব নেকি ইয়াত দাদা নাই নাই হেলিকপ্টাৰ পোৱা নাই অ হেলিকপ্টাৰ পোৱা নাই যায় আৰু বন্ধুকল আজি যেহেতু ইন্টা V50 লঞ্চ হৈছিলে এখন V30 মানে আগৰখন এনেকুৱা আছিলে চাওক ৱাও আৰু এইফালে মানে ষ্টক বুলি ইয়াতে বোলে টাটাৰ যিকোনো কমাৰ্চিয়েল ভেহিকল মানে যেনেকুৱা এখন আছে সব ইয়াত আছেই এইখিনি ষ্টকত নেকি গাড়ী আৰু বন্ধুসকল আপোনালোকৰ যদি পিকআপ ট্ৰাকতে ধৰি লওক আপোনালোকৰ চাইটা মানুহ বহিব লাগে তেতিয়া হলে ইয়াতো এখন মানে এনেকুৱা এখন ক্ৰিউ কেবিন লগা হানো গাড়ী আছে এখন টাটা যোদ্ধা কি নাম হয় ক্ৰিউ কেবিন এখন চাওক আপোনালোকে ইয়াত দুটাও বহিব পাৰিব বা তিনিটা বা চাৰিটাও বহিব পাৰে নহয় জানো আৰু এইফালে পিছফালে মালো টানিব পাৰিব বেছিভাগ মানে এখন গাড়ী অইলত ব্যৱহাৰ হয় আৰু এইফালে দাদা স্কুল উইংগাৰ গাড়ী আছে নেকি এখন হৈছে স্কুল উইংগাৰ মানে স্কুলৰ উইংগাৰ লাগে আছে বাপৰে আৰু বন্ধুসকল আপোনালোকক যদি ডাঙৰ ডাঙৰ ট্ৰাক বা গাড়ী লাগে তেতিয়াহ'লে চাওক ৱাও ইয়াত ট্ৰাক গাড়ী মানে বা সব ধৰণৰ মানে আপোনালোকৰ টাটাও মানে ইয়াত আপোনালোকৰ আছে মানে সব কমাৰ্চিয়েল মানে ভাড়া মাৰিব বোলে বা শিলগুটি উঠাবলৈ বা চিলিণ্ডাৰ নিবলৈ বা বা দূৰ দূৰ জাৰ্ণি কৰিবলৈ চাওক না সব লাইন মানে একদম হাইয়ালৈকে ভৰ্তি কৰি থৈছে চাওক ৱাও কি খাটানা ভয়ে টাটা আৰু বন্ধুসকল যদি আপোনালোকে এই পিকআপ ট্ৰাক দুখন মানে বুক কৰিব বিচাৰে নতুন নতুন এখন আছে যোদ্ধা আৰু যোদ্ধা 2.0 আৰু এখন হৈছে ইন্ট্ৰা V50 তেতিয়াহ'লে আপোনালোকে এই ফোন নাম্বাৰত ফোন কৰিব পাৰে আমাৰ হৰেশ দা ফোন নাম্বাৰটো লৈ লওক 94356 হয় যোগাযোগ কৰিব পাৰিব আৰু যিকোনো এখন লৈ যাব পাৰে বা অন্য কিবা গাড়ী যদি লাগে টাটা ইয়াৰ মটৰছত গাক মটৰছত তেতিয়াহ'লে আপোনালোকে আহিব পাৰে নিশ্চয় আৰু বন্ধুসকল ইয়াতে মানে খানা দি আছে ইয়াত খানাবোৰ আছে নহয় একদম মানে ইয়াৰ লৈ যাব লাগিব আৰু বন্ধুসকল এতিয়া ভাত লৈ ল'লোঁ এইখিনি মাংসৰ লগত এডোখৰ লৈছোঁ মাংস এইফালে দাদাটোৱে পেট ভৰাই খাইছে ন দাদা অলপ পাতে অৱশেষত গিফ্টটো এটা পালোঁ ডিজিটেলি কিবা পানী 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 কিবা পানী পানী বটল বোলে ডিজিটেল পানী বটল ৱাও